নমস্কার বন্ধুসকল, আজি ভালেকেইদিনৰ মূৰত মই আপোনালোকলৈ লৈ আহিছোঁ এটি নতুন ভিডিঅ'। তো যিসকল বন্ধু মোৰ চেনেলত প্ৰথম আহিছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা অল বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে মই দিয়া সকলোবোৰ ভিডিঅ' আপোনালোকে প্ৰথমে চাব পাৰে। যিমান পাৰে মোৰ চেনেলটো বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব। অতি সোনকালে আহি আছে মোৰ নেক্সট গিভৱে। তো বন্ধুসকল, মোৰ গিভৱেত পাৰ্টিচিপেট কৰিবলৈ মোৰ সকলোবোৰ ভিডিঅ' আপোনালোকে চাই থাকক। ভিডিঅ'টি চাই কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব। তো বন্ধুসকল, আমাৰ ইয়াত ইণ্টাৰনেটৰ ব্যৱস্থাটো বহুত বেয়া আছিল, সেইকাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ আপোনালোকলৈ। তো এতিয়া অলপ অৱস্থাটো ভাল আহিছে, গতিকে ভিডিঅ'টি আপোনালোকলৈ আগবঢ়ালোঁ। বলক দেৰি নকৰোঁ, ভিডিঅ'টি আৰম্ভ কৰোঁ। सुपर सुपर भाई, सुपर भाई, सुपर से भी ऊपर भाई। मोने पोलिकली हेलो भाई, पोलिकली हेल्प करो भाई प्लीज। हेलो, हाँ भाई, हाँ भाई, मोने thank you bhai, thank you।
Hi, bye. Please. Do any me. भाई प्लीज हेल्प करो भाई। ओ वाव बोले भाई बोले तू पर
AKM bullet. Bye, bullet. Bullet. Bye. Bye, please, bye. Bye, two bullet, bye. Bye, bullet, nahi, bye. Buy net.